বারে বারে কথা কোতে উজুতি খাইছে ভূপেন বৰা বারে বারে ভুল হৈছে ভূপেন বৰা বারে বারে ক্ষমা খুঁজিবলে বাধ্য হৈছে প্রদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰা আৰু এই বারে বারে ক্ষমা খোজাৰ পাছতে বহুকেটা কথা ওলাইছে বহুকেটা বিষয় উত্থাপন হৈছে আৰু বিৰোধী খিবিৰ ভূপেন বৰাক লৈ স্বাভাৱিকতে অধিক হৰব হৈ পৰিবলৈ এটা সুবিধা পাইছে শেহতীয়া ঘটনার কথা যদি আমি কও যে ভূপেন বৰাই কিয় ক্ষমা খুঁজিবলৈ বাধ্য হল তার বিবরণী এনে ধরনের মাজুলীত উপস্থিত হয়েছিল ভূপেন বৰা এক কার্যসূচীত অংশ লৈছিল তেওঁলোকৰ দলৰ কিন্তু তেতিয়াই মাজুলীত মিচিংসকলৰ গামোচা ৰিবি গাছেঙক ভূপেন বৰাই অপমান করার অভিযোগ উত্থাপন হল ৰিবি গাছেঙত গোচকি তেওঁ আসনত বহিবলৈ যোৱা বুলি অভিযোগ উত্থাপন হৈছে আৰু স্বাভাৱিকতেই এই দৃশ্যয় সকলোরে মনত দুঃখ দিছে বিশেষকৈ মিচিং লোকসকলক আৰু তাৰ পাছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হল সকলোৱে দাবী উত্থাপন কৰিলে যে ভূপেন বৰা ক্ষমা খুজিব অৱশেষত পুনৰ ভূপেন বৰা ক্ষমা খুজিলে আৰু ক্ষমা খুজি ক'লে যে মোক য'ত যাব দিছে গৈছোঁ যিফালেদি যাব দিছে গৈছোঁ মোক য'ত বহিব দিছে বহিছোঁ তাৰ মাজতে যদি কিবা ভুল হৈছে মোক ক্ষমা কৰিব ভূপেন বৰাই এইবাৰেই প্ৰথম এনেধৰণে ক্ষমা খোজা নাই আপোনালোকে জানে যে কিছুদিন পূৰ্বে শ্ৰীকৃষ্ণক জেহাদীৰ সৈতে তুলনা কৰি ভূপেন বৰা সমালোচনাৰ সন্মুখীন হৈছিল আৰু ভূপেন বৰাক লৈ ধৰ্মীয় অনুষ্ঠানসমূহত এক প্ৰকাৰ নিষেধাজ্ঞা আৰোপ কৰা হৈছিল যে ভূপেন বৰা ধৰ্মীয় অনুষ্ঠানত বিশেষকৈ নামঘৰ কীৰ্তনঘৰ মন্দিৰত সোমাব নোৱাৰি কাৰণ তেওঁ শ্ৰীকৃষ্ণক জেহাদীৰ সৈতে তুলনা কৰিছে আৰু তাৰ পাছত যেতিয়া প্ৰতিক্ৰিয়া হ'ল সকলোৱে সমালোচনা কৰিলে তেতিয়াও ভূপেন বৰাই ক্ষমা খুজিবলৈ বাধ্য হৈছিল মুঠতে ভূপেন বৰাই ক্ষমা খুজি আছে কাৰণ তেওঁ বাৰে বাৰে ভুল কৰি আছে আৰু এই ভুলবোৰৰ বাবে তেওঁ ক্ষমা খুজিবলৈ বাধ্য হৈছে ভূপেন বৰাই কথাৰ উজুতি খাইছে কথা কওঁতে বাৰে বাৰে বিভ্ৰান্ত হ'বলগীয়াও হৈছে বাৰে বাৰে তেওঁ বিভিন্ন ধৰণৰ কথাৰ উদাহৰণ দিওঁতে বিশেষকৈ বিজেপিক সমালোচনা কৰিবগৈ এনেধৰণৰ এক অৱস্থাৰ সন্মুখীন হৈছেগৈ ভূপেন বৰাই ক্ষমাটো খুজিছে কিন্তু ক্ষমা খোজাৰ সময়তো তেওঁ যেতিয়া শ্ৰীকৃষ্ণক লাভ জিহাদীৰ সৈতে তুলনা কৰিছিল সেই সময়ত যেতিয়া তেওঁ ক্ষমা খুজিবলৈ নামঘোষা এফাকি গাইছিল সেই সময়তো তেওঁ এটা ভুল কৰিছিল সেয়াও আঙুলিয়াই দিছে বহুতে নামঘোষা কোৱাৰ সময়ত চকীত বহি নামঘোষা গাইছিল ভূপেন বৰাই তাক লৈও প্ৰতিক্ৰিয়া সৃষ্টি এফালে ভূপেন বৰাই বাৰে বাৰে কথা কওঁতে উজুতি খাইছে তাৰ বিপৰীতে আকৌ ভূপেন বৰাক এতিয়া আক্ৰমণ কৰিবলৈ অধিক সুবিধা পাইছে ভাৰতীয় জনতা পাৰ্টীয়ে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা এইবাৰ সৰব হৈ পৰিছে ভৱেশ কলিতাই কৈছে যে মিচিং জনগোষ্ঠীৰ আৱেগক ভৰিৰে মোহাৰি এতিয়া ক্ষমা খুজিছে ভূপেন বৰাই সেয়া জানো সহ্য কৰিব পাৰি কংগ্ৰেছৰ মাটিত মানে শিপা নোহোৱা হৈছে কংগ্ৰেছ দলকে কৈছোঁ তেনে অনাহকত আকৌ সন্মানৰ সম্প্ৰদায় এটাক মানে তাত জোৰা খুৱাব বিচাৰিছে তাৰ কাৰণে মই তেওঁলোকক ধিক্কাৰ দিছোঁ প্ৰথমে কংগ্ৰেছ দলক এটা জাতি জনগোষ্ঠীক ৰাজনীতি কৰিবলগীয়া অপমান কৰাৰ কোনো অধিকাৰ কংগ্ৰেছ দলক দিয়া নাই কংগ্ৰেছৰ সন্মানীয় সভাপতি ডাঙৰীয়াই যিটো কাম গঢ়িত কাম কৰিছে তাক আমি ধিক্কাৰ দিছোঁ ভাৰতীয় জনতা পাৰ্টীক এনেধৰণে এতিয়া ৰাজ্যৰ ৰাজনীতিত এই সমগ্ৰ প্ৰসংগই এক নতুন গতি লাভ কৰিছে ভূপেন বৰা যিগৰাকী এগৰাকী এটা ৰাজনৈতিক দলৰ সভাপতি অসমৰ সেইগৰাকী সভাপতিৰ এনেধৰণৰ বাৰে বাৰে ভুল হোৱাটোৱে স্বাভাৱিকতেই তেওঁৰ বিৰোধিতাত থকা অন্য দলসমূহক এটা সুযোগ দি দিছে অৱশ্যে ভূপেন বৰাই কোনো দলক উদ্দেশ্যে ক্ষমা খোজা নাই ভূপেন বৰাই অসমৰ ৰাইজৰ ওচৰতহে ক্ষমা খোজা বুলি উল্লেখ কৰিছে